নমস্কাৰ ঋতুৰাজ টাইম এইটৰ দৰ্শকসকলৰ বাবে এই মুহূৰ্তত এটা উদ্বেগজনক খবৰ লৈ আহিছোঁ, কিয়নো বিশ্বৰ চাৰিওফালে এতিয়া কৰোণা মহামাৰীৰ সন্ত্ৰাস আৰু তাৰ মাজতে দেশতো দ্ৰুতগতিত বৃদ্ধি পাইছে কভিডৰ সংক্ৰমণ। শেহতীয়া 24 ঘণ্টাত সমগ্ৰ দেশত 3 লাখতকৈ অধিক লোকৰ দেহত ধৰা পৰিল কভিড-19 পজিটিভ। এই গুৰুত্বপূৰ্ণ খবৰটো টাইম এইটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাইছোঁ। দেশৰ কোন প্ৰান্তত ক'ত কিমান আক্ৰান্ত সেই সন্দৰ্ভত বিস্তৃত আপডেট লৈ আহিছোঁ। 24 ঘণ্টাত দেশত 3,06,000 লোকৰ দেহত কভিডৰ অৱস্থিতি ধৰা পৰিছে। দ্ৰুতগতিত বৃদ্ধি পাইছে কভিডৰ সংক্ৰমণ আৰু তেনে পৰিপ্ৰেক্ষিতত এতিয়া সতৰ্কতামূলক ব্যৱস্থাৰ কথাও চিন্তা কৰিছে কেন্দ্ৰীয় চৰকাৰে। সমগ্ৰ দেশতে পজিটিভিটি ৰেট 20%তকৈ ওপৰত আছে। তেনে পৰিপ্ৰেক্ষিতত এতিয়া দেশৰ স্বাস্থ্য বিভাগ অধিক শংকিত হৈ পৰিছে। এই উদ্বেগজনক খবৰটো জনাই আছোঁ টাইম এইটৰ দৰ্শকসকলক। ভাৰতত এতিয়াও সক্ৰিয় অৱস্থাত আছে 22,49,335গৰাকীকৈ কভিড আক্ৰান্ত। এই ডাঙৰ খবৰটো টাইম এইটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাইছোঁ। কৰ্ণাটকত ভয়ংকৰ হৈ পৰিছে কভিডৰ পৰিস্থিতি। দেশৰ বিভিন্ন ৰাজ্যসমূহত এতিয়া কভিডৰ ভয়ংকৰ ৰূপ দেখিবলৈ পোৱা গৈছে। কোন ৰাজ্যত কি পৰিস্থিতি সেই সন্দৰ্ভত বিস্তৃত আপডেট লৈ আহিছোঁ। কৰ্ণাটকত ভয়ংকৰ হৈ পৰিছে পৰিস্থিতি। 24 ঘণ্টাত কৰ্ণাটকত 50,210জন লোক আক্ৰান্ত হ'ল কভিড-19ত। এয়া কৰ্ণাটকৰ খবৰ জনাইছোঁ টাইম এইটৰ দৰ্শকসকলক। শেহতীয়া 24 ঘণ্টাৰ আপডেটসমূহ জনাম। কৰ্ণাটকত 24 ঘণ্টাত 19জনকৈ লোকৰ মৃত্যুৰ বাতৰি এতিয়া অধিক শংকিত কৰি তুলিছে ৰাজ্যখনক। ইতিমধ্যে কৰ্ণাটকে নিজাববীয়াকৈ ব্যৱস্থা গ্ৰহণ কৰিছে। এইবাৰ জনাইছোঁ মহাৰাষ্ট্ৰৰ খবৰ। মহাৰাষ্ট্ৰত 24 ঘণ্টাৰ ভিতৰত 40,805গৰাকীকৈ লোকৰ দেহত কভিডৰ অৱস্থিতি ধৰা পৰিছে। এয়া কেৱল শেহতীয়া 24 ঘণ্টাৰ তথ্য। আৰু শেহতীয়া 24 ঘণ্টাত মহাৰাষ্ট্ৰত 44গৰাকীকৈ লোকৰ মৃত্যুৰ বাতৰিয়ে অধিক শংকিত কৰি তুলিছে মহাৰাষ্ট্ৰ চৰকাৰক। ইতিমধ্যে নিজাববীয়াকৈ ৰাজ্য চৰকাৰখনে গুৰুত্বপূৰ্ণ ব্যৱস্থা গ্ৰহণ কৰিছে। মহাৰাষ্ট্ৰত বৰ্তমান সময়ত সক্ৰিয় অৱস্থাত আছে 2,93,305গৰাকীকৈ কভিড ৰোগী। আৰু 24 ঘণ্টাত দেশত 3,06,000 আক্ৰান্ত কভিডত। এটা ডাঙৰ খবৰ টাইম এইটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাইছোঁ। আৰু দেশৰ বিভিন্ন ৰাজ্যসমূহত এতিয়া কভিডৰ মৃত্যু ঘণ্টা বজা পৰিলক্ষিত হৈছে। আৰু তেনে পৰিপ্ৰেক্ষিতত নিজাববীয়াকৈ ৰাজ্য চৰকাৰসমূহে বিহিত ব্যৱস্থা গ্ৰহণ কৰিছে। এই পৰ্যন্ত সুদুত্তৰ ওলোৱা নাই কভিডৰ পৰা। আৰু কভিডক লৈ এতিয়া দেখিবলৈ পোৱা গৈছে অধিক শংকিত হৈ পৰিছে বহু লোক। শেহতীয়া 24 ঘণ্টাৰ প্ৰেক্ষাপট যদিহে চাবলৈ যোৱা যায়, 3 লাখতকৈ অধিক লোক সমগ্ৰ দেশত আক্ৰান্ত হৈছে। কভিড পজিটিভিটি ৰেট 20%তকৈ ওপৰত। ভাৰতত এতিয়াও সক্ৰিয় অৱস্থাত আছে 22,49,335গৰাকীকৈ কভিড ৰোগী। আৰু কৰ্ণাটকত পৰিস্থিতি ক্ৰমাৎ এতিয়া জটিল হৈ পৰিছে। 24 ঘণ্টাত কৰ্ণাটকত 50,210জনকৈ লোক কভিডত আক্ৰান্ত হ'ল। কৰ্ণাটকত শেহতীয়া 24 ঘণ্টাত 19জনকৈ লোকে কভিডৰ বাবে হেৰুৱাবলগীয়া হ'ল প্ৰাণ। আৰু মহাৰাষ্ট্ৰত 24 ঘণ্টাৰ ভিতৰত 40,805গৰাকীকৈ লোকৰ দেহত কভিডৰ অৱস্থিতি ধৰা পৰিছে। ইফালে মৃতকৰ সংখ্যাও শেহতীয়া 24 ঘণ্টাত বৃদ্ধি পালে 44জনলৈ। আৰু তেনে পৰিপ্ৰেক্ষিতত মহাৰাষ্ট্ৰত বৰ্তমান সক্ৰিয় অৱস্থাত 2,93,000তকৈ অধিক সক্ৰিয় ৰোগী দেখিবলৈ পোৱা গৈছে। যাৰ ফলশ্ৰুতিত এতিয়া ৰাজ্য চৰকাৰসমূহে নিজাববীয়াকৈ কেতবোৰ গুৰুত্বপূৰ্ণ ব্যৱস্থা গ্ৰহণ কৰিছে। যদিহে পৰৱৰ্তী সময়ত পৰিস্থিতি অধিক অৱনতি হয়, তেনেহ'লে কেন্দ্ৰীয় চৰকাৰে গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰাৰ সম্ভাৱনীয়তা প্ৰকট হৈছে।